Hello students, welcome to Srenigotha. আজি আমি তোমালোকৰ ক্লাস 6 সায়েন্সৰ চেপ্টাৰ নম্বৰ 10 motion and measurement of distance or part number 1 to পঢ়িম ঠিক আছে আমি লাস্ট ক্লাসত ইন্ট্ৰোডাকশন তো চাইছিলো আৰু আজি আমি part number 1 to পঢ়িম হে part number 1 to তোমালোকে পাবা তোমালোকৰ 10.2 ঠিক আছে how far have you traveled how wide is their decks আৰু এইটো তোমালোকৰ পেজ নম্বৰত আছে पेज नंबर 91 ठीक আছে তোমালোকৰ পেজ নম্বৰ 91 ত এই টপিকটো পাই যাবা আহাচোন আজি এই টপিকটো স্টাৰ্ট কৰো হাউ ফাৰ হেভ ইউ ট্ৰেভেলড সো ট্ৰেভেল মানে হৈছে ভ্ৰমণ কৰা ইয়াত কৈছে তুমি কিমান দূৰ ভ্ৰমণ কৰিছা অসমীয়াত চোৱা তোমালোকে কিমান দূৰ ভ্ৰমণ কৰিলা তাৰপিছত আছে হাউ ওয়াইড ইজ देयर ডেস্ক এই ওয়াইড যে WYDE ওয়াইড মানে হৈছে বহল আৰু ডেস্ক মানে তোমালোকে জানাই তোমালোকৰ যিখন তোমালোকে স্কুলত ব্যৱহাৰ কৰা সো এটো অসমীয়াত আছে এই ডেস্কখন কিমান বহল মানে তুমি কিমান ঠাই দূৰ গলা বা তুমি কিমান ডেস্ক কিমান দীঘল বা ডাঙৰ ডেস্কত তোমালোকে পঢ়ি আছা হেতু তোমালোকক খুজিছে আৰু তোমালোকে এই দুটা কেনেকৈ মেজাৰ কৰিবা জুখিবা ঠিক আছে এতিয়া How did people know how far they have traveled মানুহে কেনেকৈ গম পাব যে সিহঁতে কিমান দূৰ ভ্ৰমণ কৰিছে How will you know whether you can walk all the way to your school or whether you need to take a bus or a rickshaw to reach your school? That's why. How will you know? Tumi keneke janiba whether you can walk all the way. Tumi gute batu se khuskai jabo pariba. Tumi keneke gom paba to your school. Tumaloke nijor school ole je gute batu khuskai jabo pariba kenekoi gom paba or whether you will need to take a bus auto rickshaw to reach your school আৰু তোমালোকে স্কুল পাবলৈ এখন বাস লব লাগিব নে ৰিক্সা লব লাগিব তোমালোকে কেনেকৈ গম পাবা এতিয়া তোমালোকে এনেকৈ গম পাবা যদি তাৰ দূৰত্ব তোমালোকৰ ঘৰৰ পৰা স্কুলখনৰ দূৰত্ব যদি তোমালোকৰ ঘৰৰ ওচৰত হয় তেতিয়া তুমি কি হ'ব খুসকৈ যাব পাৰিবা যদি তোমালোকৰ বহুত দূৰ হয় 4 5 6 কিলোমিটাৰ হয় তেতিয়া তোমালোকে কি লাগিব হয় তোমালোকৰ বাইক লাগিব নহলে ৰিক্সা লাগিব ঠিক আছে নহলে বাস লাগিব এইবোৰ তোমালোকে যাব লাগিব মুঠতে আমি গম পাম কিহৰ দ্বাৰা দূৰত্বৰ দ্বাৰা তাৰপিছত when you need to purchase something is it possible for you to walk to the market so যেতিয়া তুমি কিবা এটা কিনিব যাবা তেতিয়া আমি বজাৰলৈ খুসকাহি যোৱাটো আমাৰ দৰকাৰ নে প্ৰয়োজন বুলি তোমালোকে কেনেকৈ গম পাবা How will you know the answer to this question? আৰু তোমালোকে এই কোৱেশ্চনবোৰৰ এনসাৰ কেনেকৈ গম পাবা It is often important to know how far a place is. So, এখন ঠাই কিমান দূৰ হয় হেতু আমি জানাটো আমাৰ দৰকাৰ so that we can have an idea how we are going to reach that place with walk আৰু আমি তেতিয়া চাব পাৰো যে আমি সেই ঠাইলৈ খুসকাহি যাব পাৰো নে নোৱাৰো Take a bus or a train আৰু আমি বাস এখন লও নে ট্ৰেইন এখন লও নে আমি জাহাজ এখন লও শিপ এখন লও নে আমি এৰোপ্লেন এখন লও অর ইভেন এ স্পেসক্রাফট মানে মহাকাশযান যদি তুমি মঙ্গল গ্ৰহলৈ যাব লাগিব তেতিয়া আমি কি নিব লাগিব স্পেসক্রাফট নিব লাগিব ঠিক আছে যাক কোৱা হয় অসমীয়াত মহাকাশযান Sometimes there are objects whose length or width are we need to know আৰু তাত কিছুমান কেতিয়াবা বস্তু থাকে যে সেই বস্তুবোৰৰ আমি লেংথ দৈৰ্ঘ্য আৰু উইথ বহল প্ৰস্থটো আমি জানিব লাগে ঠিক আছে In Prohelika and Pragyan's classroom there are large desks which are to be shared by two students Prohelika আৰু Pragyan যেটো ক্লাছত পঢ়ে সিহঁতৰ ক্লাছত কি হয় এখন দীঘল বেঞ্চ থাকে আৰু সেই বেঞ্চখন তোমাৰ দুটা ল'ৰা ছোৱালীয়ে শেয়াৰ কৰিব লাগে মানে এখন ডেস্কত আমি দুটা ল'ৰা ছোৱালী বহাব লাগে তাৰ কি কৈছে Prohelika and Pragyan share one desk but frequently one end up fighting that the other is using a larger share of the desk so এই যে দুজন ল'ৰা ছোৱালী বহে এখন তোমাৰ বেঞ্চত ঠিক আছে তেতিয়া ইহঁত দুটা ল'ৰা ছোৱালী কি কয় কাজিয়া কৰে যে কি কয় ইটোৱে কয় তই বেছি ঠাই লৈছ আৰু ইটোৱে কয় তই বেছি ঠাই লৈছ মানে সিহঁতৰ মাজত কাজিয়া লাগে ঠিক আছে On the teacher's suggestions they decided to measure the length of the desk so যেতিয়া এজন শিক্ষকে সিহঁতক সাজেষ্ট কৰিব ঠিক আছে তেতিয়া সিহঁতে কি কৰিলে সেই সাজেশনটো লৈ পিলে সিহঁতে ডিসাইড কৰিলে যে সিহঁতে বেঞ্চখন জুখিব আৰু বেঞ্চখন জুখি সমান ঠাইত সিহঁতে ভগাই ল'ব ঠিক আছে সিহঁত তোমালোকৰ নিচিনা সৰু সৰু ল'ৰা ছোৱালী হয় সিহঁতে ডেস্কত তোমাৰ কি কৈছে কাজিয়া লাগিছে
আৰু কিহৰ কাৰণে এটাই কৈছে তুমি বেছি ঠাই লৈছা এটাই কৈছে তুমি বেছি ঠাই লৈছা মেক এ মাৰ্ক এক্স্যাক্টলি ইন দা মিডল অফ ইট এণ্ড ড্ৰ এ লাইন টু সেপাৰেট টু হাৰ্বছ অফ দা ডেস্ক আৰু সিহঁতে সেই ডেস্কখনৰ তোমাৰ কি কৰিলে জুখি পেলাই সমান মাজত সিহঁতে এডাল চিন দিব ঠিক আছে both of them are very fond of playing with danda with their friends Pragyan brought a set of stick and wooden ball with him so Pragyan কি কৰিলে এডাল তোমাৰ ষ্টিক ঠিক আছে এডাল তোমাৰ বাড়ি আনিলে আৰু এটা কি আছিল তোমাৰ উডেন বল ঠিক আছে কাঠৰ এটা বল আনিলে তো যাক কোৱা হয় টাংগুটিও বুলি কয় ঠিক আছে মানে এডাল ষ্টিক মানে এডাল এছাৰি নিচিনা বাড়ি আৰু তোমাৰ কি আনিলে এটা বল আনিলে তাৰপিছত সিহঁতে কি কৰিল জানানে here is how they try to measure the length of the desk আৰু সেই ষ্টিক ডালে আৰু বলটো সিহঁতে ডেস্কখন জুখিব আৰম্ভ কৰিলে ঠিক আছে সিহঁতে কোনো স্কেল আনা নাছিলে সিহঁতে জাস্ট কি আনিছিলে এডাল দীঘল বাড়ি আৰু এটা কাঠৰ বল তাৰ মাজেদি সিহঁতে ডেস্কখন জুখিব আহিছিলে চোৱাচোন দে সিহঁতে কেনেকৈ ডেস্কখন জুখে using the stick and the wooden ball figure 10.2 the desk seems to be having a length equal to the two sticks length and the two length of the wooden ball এটা সোয়া সেই যে ডেস্কখন হিহঁতে জুখিলে ঠিক আছে ডেস্কখন জুখোতে হিহঁতে গম পালে যে সেই ডেস্কখন কি হয় দুডাল ষ্টিক মানে তোমাৰ দুডাল তোমাৰ হিহঁতৰ এই লাঠিডাল যে দুডাল লাঠিডালৰ সমান হ'ব দীঘল আৰু সেই দুডাল লাঠিডালৰ লগত দুটা বল যোগ কৰি দিলে যিমানটো দীঘল হ'ব সিমানখিনি তোমাৰ দীঘল বুলি কৈছে ঠিক আছে ডেস্কখন এটা সব ফিগাৰ 10.2 কামাক চাবতি হয়নে এটো ফিগাৰ 10.2 সোয়া ইয়াত হিহঁতে কি কৈছে এডাল লাঠি হয়নে এই লাঠিডাল এডাল আৰু ইফালে এডাল লাঠি ঠিক আছে এই দুডাল লাঠি হল আৰু এই দুটা তোমাৰ বল ঠিক আছে সো এই দীঘলটো কি পাইছে হিহঁতে দুডাল দীঘল লাঠি আৰু দুটা বলৰ সমান বুলিছে আৰু ইয়াক সমান ভাগ কৰিবলৈ তোমাৰ কি কৈছে এই মাজতে চিহ্নডাল ৰাখি দিলেটো দুভাগ হৈ যাব কাৰণ কিয় এই বল দুইটাৰ দীঘল একে আৰু লাঠি দুডালৰ দীঘল একে বুজি পাইছানে এই লাঠি দুডালৰ দীঘল একে আৰু এই বলটো দীঘল একে গটিকে তাৰপিছত কি কৈছে সোৱা তুমি drawing a line in the middle of the desk leaves each of them happy with a half of the desk equal to a stick and a wooden ball in length যেতিয়া তোমাৰ কি হল এডাল কাঠৰ ষ্টিক আৰু এফালে এটা বল মাজতে এডাল চিন পাই দিলে তাৰ পিছৰ চিনডালৰ লগত আৰু এটা কাঠৰ বল আৰু এডাল দীঘল ষ্টিক সেই ষ্টিক দুডালৰ তোমাৰ কি হৈছে দীঘল একে আৰু সেই বল দুটা তোমালোকৰ দীঘল একে বুজি পাইছা আৰু যেতিয়া হি সমানে ভাগ কৰিল তেতিয়া হিহঁত দুইটা ছাত্ৰ ছাত্ৰী তোমাৰ হিহঁত হেপি হৈ গল যে হিহঁতৰ ঠাইখিনি সমানে ভাগ হৈ গল ঠিক আছে তাৰপিছত চোৱা after a few days the mark line gets wiped out কিন্তু কিদিনমানৰ পিছত তোমাৰ কি হল সেই চিনডাল মুছা গল তাৰপিছত হিহঁতৰ আকৌ কাইজা ষ্টাৰ্ট হল Pragyan now has a new set of wooden ball and stick as he lost his old one আৰু এতিয়া Pragyan এডাল নতুন ষ্টিক আৰু এটা নতুন বল আনিলে কাৰণ তাৰ কি হল আগৰ তোমাৰ বলবোৰ হেৰাই গল ঠিক আছে আগৰ বল আৰু তোমাৰ সেই ষ্টিকডাল তাৰ হেৰাই গল Here is how the length of the desk seems to measure using the wooden ball and stick আৰু আমাৰ দেখাইছে ফিগাৰ 10.3 যে কেনেকৈ নতুন ষ্টিকডাল আৰু নতুন বলটো দি আমি লেংথটো জুখা হৈছে Hello now when measured with the new set of wooden ball and stick the deck length seems to be about 2 stick length and 1 wooden ball length with a small length still left out এটা সোয়া যেতিয়া হে নতুন ষ্টিকডাল আৰু তোমাৰ বলটোৱে জুখিলে তেতিয়া কি হল জানানে তোমাৰ গুটে ডেস্কখন তোমাৰ এডাল দুডাল ষ্টিকৰ সমান হল ঠিক আছে গুটে ডেস্কখন দুডাল ষ্টিকৰ সমান প্লাস তোমাৰ এটাহে তোমাৰ কাঠৰ বল সমালে আমাৰ ইয়াৰ আগতো কি হৈছে দুটা কাঠৰ বল সমাইছিল হয় না গটিকে আমি মাজতে ভাগ কৰি দিব পাইছিলো কিন্তু যেহেতু ইয়াত এটাহে কাঠৰ বল সমাইছে গটিকে আমি ইয়াৰ মাজত ভাগ কৰি দিব নোৱাৰো ঠিক আছে তাৰপিছত কি কৈছে This is less than 1 wooden ball length now what আৰু এতিয়া আমি কি কৰিম খুদিছে Now would you suggest Pahilika and Pragyan do to measure a length of the whole desk so what would you suggest তুমি Pahilika আৰু Pragyanক কি সাজেষ্ট কৰিবা কি হিহঁতক উপদেশ দিবা খুদিছে to measure the length of the whole desk আৰু সেই তোমাৰ ডেস্কখন এতিয়া জুখিবলৈ তোমালোকে কি কবা ঠিক আছে তোমালোকক খুদিছে Can you use a cricket wicket and a bat to measure the length or do you think this might create the similar problem তোমালোকে খুদিছে যে ক্ৰিকেট খেলৰ জিনডাল উইকেট ডাল ঠিক আছে উইকেটৰ লাঠিডাল সেই লাঠিডাল বা ক্ৰিকেট বেটখনে তোমালোকে ডেস্কখন জুখিবানে
নে তোমালোকে ভাবিছা যে সেই লাঠিডাল আৰু তোমাৰ ক্ৰিকেট বেট পাতে একে ধৰণৰ প্ৰবলেম ক্ৰিয়েট কৰিব One thing they could do is to take a small length of a string and mark 2 points on it. This will be a string length. They can measure the width of the decks in. আৰু তোমাক এডাল তোমাৰ string ল'ব দিছে ঠিক আছে সেই string ডালৰ মাজতে এটা ভাগ কৰি ল'ব দিছে আৰু সেই ডালে তোমাৰ কি কৈছে জুখিব দিছে বেঞ্চখন মানে ডেস্কখন তাৰপিছত চোৱা string length. How can they use the string to measure distances less than the length of the string? আৰু সোয়া হিহতে কিছুমান লেংথ ঠিক আছে তোমাৰ সেই স্ট্ৰিং ডালতকৈ ছুটি হ'ব গতিকে সেই ছুটি লেংথটো তোমালোকে কেনেকৈ জুখিবা ঠিক আছে তে কৈছে দে ক্যান ফোল্ড দা স্ট্ৰিং এন্ড মাৰ্ক ইট হাফ 1/4 এন্ড 1/8 আৰু তোমালোকক স্প্ৰিং ডালত এনেকৈ তোমাৰ জাপ কৰি দিব দিছে ঠিক আছে ফোল্ড কৰিব দিছে আৰু ফোল্ড কৰি কি কৈছে তোমাৰ 1/2 1/4 আৰু 1/8 ৰ নিচিনা তোমালোকক চিন দি যাব দিছে string length. Now, perhaps Pohelika and Poigyan can measure the exact length of the decks using the string. আৰু এতিয়া Pohelika আৰু Poigyane তোমাৰ কি কৈছে যে string ডালৰ exact length টো হিহঁতে জুখিব পাৰিব You would say that they should use the scale in their geometry box and solve their problem. আৰু তুমি ক'ব পাৰা যে হিহঁতে geometry boxত থকা scale ডালো ইউজ কৰিব পাৰে হেতু তোমাৰ পটককে সলভ হৈ যাব হয়নে and solve their problem আৰু হিহঁতৰ প্ৰবলেমটো তেতিয়া সলভ হৈ যাব কিন্তু কি জানানে তোমাৰ ইয়াত দিছে সব পৰীক্ষান has been reading about the way people used to measure distances ঠিক আছে পৰীক্ষানে পঢ়ি আছিল যে মানুহে কেনেকৈ ডিসটেন্স জুখিছিলে এটা সোৱা before such standard আৰু কেদিমানৰ আমাৰ কি তোমাৰ কেই বছৰমানৰ আগত কেই শ বা কেই হাজাৰ বছৰ আগত তেতিয়া কি আছিল তোমাৰ there were scales were made ঠিক আছে and he has been trying to follow different methods of measuring distances সোৱা আমাৰ বহুত আগতে এইবোৰ স্কেলবোৰ আমাৰ ডিসকভাৰ হোৱা নাছিলে মানে তোমাৰ কিছুমান ফিটা থাকে মানুহক জুখিবলৈ সেই ফিটাবোৰ আমাৰ কি হৈছিল তোমাৰ মানে ডিসকভাৰ হোৱা নাছিলে তেতিয়া মানুহে কি কৰিছিল এনেকুৱা দীঘল বাৰী এডাল দিয়ে সেই তোমাৰ দীঘলবোৰ জুখিছিলে There are so many occasions when come across a need to measure length and distances the tailor needs to measure the length of the cloth to know if it enough to stitch a coat so eta tailor এটা দৰ্জিয়ে তোমাৰ কি কৈছে কুৰ্তা এটা জুখিবলৈ কি কাপোৰখিনি জুখিব লাগিব ঠিক আছে যাতে সেই কাপোৰখিনি এটা কুৰ্তা তৈয়াৰ কৰিব পৰা হয়নে নহয় কি চাব লাগিব A carpenter needs to measure the height and width of a cupboard to know how much wood he would need to make it store আৰু সোৱা এটা তোমাৰ কাঠৰ মিস্ত্ৰীয়ে আলমাৰি এটা বনাবলৈ ঠিক আছে আলমাৰি এটাৰ দৰ্জাখন বনাবলৈ সেই আলমাৰিটো দীঘলৰ প্ৰস্থটো জানিব লাগিব তাকে কোৱা হৈছে তোমাৰ মেজাৰমেন্ট অফ লেংথ The farmer needs to know the length and breadth of an area of his land to know how people sit to how much seed he can now and how much water would be needed for his crops আৰু এটা ফাৰ্মাৰে তাৰ মাটিখিনি কিমান দীঘল আৰু বহল জানিব লাগিব যাতে সি তাত কিমান বীজ দিব লাগে সি জানিব আৰু তাত কিমান পানী দিব লাগিব সি জানিব ঠিক আছে তোমাৰ বেছি মাটি হলে আমি বেছি পানী দিব লাগিব কম মাটি হলে আমি কম পানী দিব লাগিব গতিকে আমি সেই মাটিখিনি আমি লেংথ আৰু ব্ৰেডটো জানিব লাগিব Suppose you are asked how tall are you ঠিক আছে you want to tell the length of the straight line from the top of your head to the heel of your feet যদি তোমাক কোনোবাই যে খুটে এতিয়া তুমি কিমান উখ তেতিয়া তোমালোকে কি কৰিব লাগিব তোমালোকৰ মূৰৰ পৰা ভৰিৰ তোমাৰ গেৰুহালে তোমালোকৰ লেংথটো জুখিব লাগিব স্কেল দি ঠিক আছে বা কিছুমান ফিটা থাকে সেই ফিটাবোৰ দি তোমালোকে জুখিব লাগিব How long is this broom so broom মানে হৈছে বাহনীডাল কিমান দীঘল তোমালোকক খুদিছে How wide is their desk আৰু আমাৰ ডেস্কখন কিমান বহল খুদিছে How far is it from Guwahati to Dibrugarh আৰু আমাৰ ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ কিমান দূৰ আমাক খুদিছে How far is the moon from the earth আৰু শেষত খুদিছে যে আমাৰ এই চন্দ্ৰটো আমাৰ পৃথিৱীৰ পৰা কিমান দূৰ All these questions has one thing in common they are all concerned with distance between two places so আমাৰ এই সকলোবোৰ কোৱেশ্যন আমাৰ কি হৈছে কমন হৈছে কাৰণ কিয় they are all concerned with the distance between the two places আৰু হিহঁতে সেই দুটা ঠাইৰ তোমাৰ ডিসটেন্সটো লৈ তোমাৰ চিন্তিত হৈছে ঠিক আছে All these questions has one thing in common they are all concerned with distance between two places so এই সকলোবোৰ কোৱেশ্যন কমন আছে কাৰণ কিয় হিহঁতে কি বিচাৰিছে যে দুটা ঠাইৰ মাজত ডিসটেন্স বিচাৰিছে ঠিক আছে বাহনীডালৰ তোমাৰ এডাল মূৰ আৰু ইটো মূৰৰ মাজত ডিসটেন্স বিচাৰিছে গুৱাহাটী আৰু ডিব্ৰুগড়ৰ মাজত ডিসটেন্স বিচাৰিছে মানে সকলো প্ৰশ্নতে তোমাৰ কি হৈছে এটা বস্তুৰ এটা মূৰ আৰু ইটো মূৰৰ মাজত তোমাৰ ডিসটেন্সটো খুজিছে
তাৰপিছত কি কৈছে, দ্য টু প্লেচেছ মে বি ক্ল'জ এনাফ লাইক দ্য টু এণ্ডছ অফ এ টেবল অৰ দে মে বি ফাৰ এপাৰ্ট লাইক ধুবুৰী এণ্ড তিনিচুকীয়া। চোৱা, দ্য টু প্লেচেছ মে বি ক্ল'জ এনাফ, আৰু দুটা ঠাই তোমাৰ ওচৰ পাজৰ হ'ব পাৰে, লাইক দ্য টু এণ্ডছ অফ এ টেবল। আৰু চোৱা, আমাৰ এখন টেবুল, তোমালোকে যিখন টেবুলত পঢ়া তাৰ তোমাৰ দুটা মোৰ ওচৰ হয়নে? অৰ দে মে বি ফাৰ এপাৰ্ট, নহ'লে সিহঁত বহুত দূৰ হ'ব, লাইক কাৰ নিচিনাকৈ তোমাৰ ধুবুৰী এণ্ড তিনিচুকীয়া, মানে আমাৰ যেনেকৈ ধুবুৰী আৰু তিনিচুকীয়াৰ পৰা বহুত দূৰ, তেনেকৈ তোমাৰ মোৰ দুটা বহুত দূৰ হ'ব পাৰে।